हंगाम करो बिहाई बेचन होय ए हंगाम करो बंगली बेचन होय ए हंगाम होइसे बृहत्तर अखने जाते अस्तित्व रक्षार हंगाम খিলঞ্জিয়াৰ অস্তিত্ব ৰক্ষা কৰক স্মাৰ্ট মিটাৰ বন্ধ কৰক সোণাৰীত একৈশটা জনগোষ্ঠীয় সংগঠনৰ গণসমাৱেশ খুদ বিজেপি চৰকাৰে দহটাকৈ বছৰত কেন্দ্ৰত আৰু অসমত শাসন কৰাৰ পাছত আজি খিলঞ্জীয়া মানুহৰ অস্তিত্ব ৰক্ষাৰ দাবীত যি ধৰণে হাজাৰ হাজাৰ মানুহ ইয়ালৈ ওলাই আহিছে ৰদকো নেওচি তাৰ পৰা এই কথাটো স্পষ্ট যে আমাক কোনো এখন চৰকাৰে খিলঞ্জীয়া জাতিক আশ্বস্ত কৰিব পৰা নাই খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে চৰাইদেউৰ সোণাৰীত চৰাইদেউ ঐক্যমঞ্চৰ উদ্যোগত গণসমাৱেশ শীঘ্ৰে অসম চুক্তিৰ 5 আৰু 6 নং দফা কাৰ্যকৰী কৰাৰ দাবী তুলিলে 21টা জনগোষ্ঠীয় সংগঠনে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা নকৰিলে চৰকাৰে পৰিণাম ভুগিব লাগিব বুলি হুংকাৰ দিলে 21টা জনগোষ্ঠীয় সংগঠনে আমাক ছয় জনগোষ্ঠীৰ জনজাতিকৰণ লাগে যাতে কোনো কাৰণত বাহিৰৰ মানুহ আহি অসমত মন্ত্ৰী বিধায়ক হ'ব নোৱাৰে আমাক এখন আইন লাগে যেনেকৈ নাগালেণ্ডত 371A আছে তাত বাহিৰৰ মানুহে মাটি কিনিব নোৱাৰে যেনেকৈ ছিকিমত 371J আছে তাত বাহিৰৰ মানুহে ইলেকশ্যন খেলিব নোৱাৰে কৰ্ণাটকত যেনেকৈ 371G আছে তাত সকলো ৰাজ্য চৰকাৰ চাকৰি স্থানীয় মানুহৰ কাৰণে সংৰক্ষিত সেই ধৰণৰ আমাক আইন লাগে ইফালে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজ্যত এতিয়া অব্যাহত আছে প্ৰতিবাদৰ জোৱাৰ গণসমাৱেশৰ সমান্তৰালকৈ সোণাৰীত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ চৰাইদেউ জিলাৰ জাতীয় জনগোষ্ঠীয় সংগঠনৰ উমৈহতীয়া মঞ্চ চৰাইদেউ ঐক্যমঞ্চৰ প্ৰতিবাদ শীঘ্ৰে স্মাৰ্ট মিটাৰ খুলি নিয়াৰ দাবীত সোণাৰী নগৰৰ পৰা প্ৰতিবাদী সমদল উলিয়াই ঘেৰাও কৰিলে বিদ্যুৎ বিভাগৰ কাৰ্যালয় তেজ হোৱা সাধাৰণ ৰাইজৰ যি যন্ত্ৰ আমি স্মাৰ্ট মিটাৰ বুলি ক'মনে তাক আদানী মিটাৰ বুলি ক'মনে এই যন্ত্ৰটোৱে আচলতে গোটেই আচলতে সাধাৰণ ৰাইজক খুলি খুলি খাইছে আৰু আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক স্পষ্টকৈ জনাব বিচাৰিছোঁ সোণাৰীৰ পৰা এই স্মাৰ্ট মিটাৰে কিন্তু আপোনালোকৰ চৰকাৰক 2026ত কিন্তু ব্ৰহ্মপুত্ৰত দলিয়াই পেলোৱাৰ ব্যৱস্থা কিন্তু কৰিব যদিহে আপোনালোকে অতি শীঘ্ৰে এই স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ ব্যৱস্থা নকৰে এই কথাটো আমি স্পষ্ট কৰি দিছোঁ এই যে এপিডিচিয়েলে যে পইচা তোলে বিলৰ জৰিয়তে ৰাজহ তোলে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ধাৰাবাহিক প্ৰতিবাদ অব্যাহত থকাৰ পাছতো গা লৰা নাই ৰজা ঘৰিয়াৰ চৰাইদেউৰ পৰা হানচেং কৌৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ